যোনটো যাতে আমি চাৰ্কল অফিচ বিলাক ক্লিন নিট এণ্ড ক্লিন কৰি ৰাখিব পাৰো, সকলোৱে নিজৰ নিজৰ মা দেউতাৰ ফটো চাৰ্কল অফিচাৰ বিলাকে নিজৰ টেবুলখনৰ সন্মুখত লগাই লওক, তেতিয়া একদম বেয়া কাম কৰিব মন নোহোৱা, সন্মুখত লগাই ৰাখিব তেতিয়া মনেই নাযাব, নহলে মানুহে বেয়া কৰি দিয়ে নহয়। এই কামটো যাতে আমি চাৰ্কল অফিচ বিলাক ক্লিন নিট এণ্ড ক্লিন কৰি ৰাখিব পাৰো, সকলোৱে নিজৰ নিজৰ মা দেউতাৰ ফটো চাৰ্কল অফিচাৰ বিলাকে নিজৰ টেবুলখনৰ সন্মুখত লগাই লওক, তেতিয়া একদম বেয়া কাম কৰিব মন নোহোৱা, সন্মুখত লগাই ৰাখিব তেতিয়া মনেই নাযাব, নহলে মানুহে বেয়া কৰি দিয়ে নহয়। সাৰ্বিধসকল, মুখ্যমন্ত্ৰীয়ে কৰ্মচাৰীসকলক উদ্দেশ্যি এই কথা কৈছে যে চাৰ্কল অফিচাৰসকলে যাতে তেওঁলোকে যাতে বেয়া কামত লিপ্ত নহয়, ইয়াকে মুখ্যমন্ত্ৰীয়ে পোনে পোনে বুজাব বিচাৰিছে আৰু আমি সেয়াই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ। সেয়েহে ভিডিঅ'টো লাইক কৰিব, আনহাতে বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।